নিশা দেৰগাঁৱৰ ৰঙামাটিত উত্তপ্ত পৰিস্থিতি গৰু কঢ়িওৱা বাহনৰ পৰা ধন দাবী কৰি আৰক্ষীৰ জালত চাৰিজন যুৱক শিৱসাগৰৰ ৰাজমাও বজাৰৰ পৰা অহা দুখন গৰু ভৰ্তি বাহন ৰঙা মাটিৰ টলগেটত ৰখাই ধন দাবী কৰাৰ সময়তে ৰাইজৰ ৰোষত পৰে যুৱকৰ দলটো ঘটনাস্থলীত পৰৱৰ্তী সময়ত ডেৰগাঁও আৰক্ষী উপস্থিত হৈ আটক কৰে এই চাৰিজনীয়া দলটোক আব্দুল আজিজ জিতুপন তাঁতী গজেন্দ্ৰ চাহা আৰু গৌতম তাঁতী নামৰ এই চাৰিটা ধন দাবী কৰা অপৰাধীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এখন বেলেনো বাহনো জব্দ কৰিছে আৰক্ষীয়ে আৰু গাড়ীখনত কমচে কম চাৰিজন যুৱক আছিলে সেই যুৱকেইজন আমি চিনি নাপাওঁ আমাৰ কাৰণে অকি তাৰপৰা ইয়াতে গাড়ী ৰখাই মানে তেওঁলোক সেই ড্ৰাইভাৰকেইটাই কিজনৰ পৰা দম দি মানে তেওঁলোক ডকাইতি কৰিবলৈ হৈছিলে ঠিক আমাৰ ইয়াৰে লোকেল কেইজনমান যুৱকে তেওঁলোক সন্দেহ কৰি ধৰিলে ধৰাৰ কাৰণে আমি গোটেই ৰাইজে ওলাই আহি লগে লগে আমি দেৰগাঁও